আমাৰ চেনেল পিকিয়ৰছলৈ আপোনাক স্বাগতম জনাইছোঁ। মই উপাসনা আৰু মই সুজাতা। আজি আমি কথা পাতিবলৈ ওলাইছোঁ নতুনকৈ ৰিলিজ হোৱা অসমীয়া চিনেমা জোনাকী পৰুৱাৰ বিষয়ে। জোনাকী পৰুৱা বৰ্তমান মুভিছেইণ্টত উপলব্ধ। চিনেমাখনৰ কাহিনী, চিত্ৰনাট্য আৰু পৰিচালনা হৈছে প্ৰকাশ ডেকাৰ, প্ৰযোজনা মিলিন দত্তৰ, চিনেমেটোগ্ৰাফী কৰিছে চাও পাৰ্থ বৰগোহাঁয়ে আৰু চিনেমাখনৰ বেকগ্ৰাউণ্ড মিউজিক দিছে তৰালি শৰ্মাই। অভিনয়ত মূল চৰিত্ৰত অভিনয় কৰিছে বেঞ্জামিন দৈমাৰীয়ে আৰু সহকাৰী হিচাপে আছে বিটোপি দত্ত, নিবেদিতা কলিতা, পলাশ মেচ ইত্যাদি। জোনাকী পৰুৱা চিনেমাখনৰ কাহিনী ভাগৰ কেন্দ্ৰত আছে জাহ্নু এটি 13-14 বছৰ বয়সীয়া চৰিত্ৰ, যি নিজকে মেইল বুলি আইডেণ্টিফাই নকৰে আৰু সৰুৰে পৰাই নিজকে ছোৱালী ৰূপে কল্পনা কৰি আহিছে। জাহ্নুৰ কথা বতৰা, বডি লেংগুৱেজ আদিৰ বাবে প্ৰায়ে মানে স্কুল হওক বা গাঁও হওক, অন্য ঠাইত হওক অনবৰতে ঠাট্টা মস্কৰা আদিৰ সন্মুখীন হৈ থাকিবলগীয়া হয়। অৱশ্যে জাহ্নুক বুজা মানুহো আছে, যেনে জাহ্নুৰ বান্ধৱী নিবেদিতা আৰু লিকু, বায়েক জুমু আকৌ কনভেনশ্যনেল ছোৱালীৰ দৰে নাথাকে। তাকে লৈ ককায়েক জাহ্নু আৰু জুমুৰ ককায়েকৰ খুব এটা অসন্তুষ্টি আছে। জাহ্নুৰ জীৱনটো প্ৰতিদিনে এক সংগ্ৰাম। এনেতে জাহ্নুৱে লগ পাই গাঁৱৰে পলাশৰো আকৌ সমাজৰ প্ৰতি আছে কিছু বিষোদ্গাৰ। পলাশ আৰু জাহ্নুৰ মাজতো গঢ়ি উঠে এটা প্ৰেমজাতীয় সম্পৰ্ক। অথচ পলাশেও সমাজৰ ভয়ত জাহ্নুক আৰু সেই সম্পৰ্কটোক স্বীকাৰ কৰিবলৈ সাহস নকৰে। এনে সময়তে জাহ্নুৰ সৈতে এটা বৰ ভয়ংকৰ ঘটনা সংঘটিত হয় আৰু যাৰ ফলত সি ঘৰ এৰি নিজৰ পৰিচয়ৰ স্বীকৃতি বিচাৰি আৰু ওলাই যায়, ঘৰৰ পৰা একেবাৰে ওলাই যায় আৰু নিজৰ সংগ্ৰামখন নিজাববীয়াকৈ আৰম্ভ কৰে। থুলমূলকৈ কাহিনীটো ইমানেই। চিনেমাখনৰ মূল চৰিত্ৰ জাহ্নু বা জাহ্নৱীৰ ওপৰতে পৰিচালকে আটাইতকৈ বেছি ফ'কাছ কৰিছে আৰু সেই চৰিত্ৰৰ ৰূপায়ণ কৰা অভিনেতা হিচাপে বেঞ্জামিন দৈমাৰীৰ অভিনয় বহুত বেছি ভাল। পৰিচালকে যিমানখিনি এক্সপেক্টেশ্যন তেওঁৰ পৰা ৰাখিছিলে পূৰা 100% তেওঁ দিবলৈ চেষ্টা কৰিছে আৰু সঁচাকৈ তেওঁৰ অভিনয় আমাৰ কাৰণে বহুত বেছি হৃদয়স্পৰ্শী হৈ উঠিছে। গোটেই চিনেমাখন আমি বেঞ্জামিন দৈমাৰীৰ কাৰণে আচলতে চাই থাকিব পাৰোঁ। তাৰোপৰি বাকীসকল অভিনয় শিল্পীৰ অভিনয় যথেষ্ট ভাল হৈছে। বিশেষকৈ আমি অসমীয়া চিনেমাত দেখিবলৈ পোৱা ড্ৰামাটিক অভিনয় ইয়াত দেখিবলৈ পোৱা নাই, নেচাৰেল হৈছে অভিনয়টো। তাৰোপৰি এইখন চিনেমাৰ চিনেমাটোগ্ৰাফীটো লৈ মই বহুত বেছি এক্সপেক্ট কৰা নাছিলোঁ। মই ভাবিছিলোঁ এইটো থিমৰ ওপৰত যিকোনো ধৰণৰ চিনেমাটোগ্ৰাফীকে একচেপ্ট কৰিবলৈ সাজু হ'ম, কিন্তু আচৰিত ধৰণে এইখন চিনেমাত চিনেমাটোগ্ৰাফাৰে বহুত ভাল কাম কৰিছে। স্পেচিয়েলি এটা ড্ৰিম ছিকুৱেঞ্চত এটা ড্ৰোনৰ শ্বট আছে, কেইটামান ড্ৰোনৰ শ্বট আছে, এইটো খুব ভাল লাগিছে। তাৰোপৰি যেতিয়া জাহ্নুৰ ওপৰত এটা ভাইলেণ্ট ইনচিডেণ্ট ঘটি থাকে আৰু সেই ভাইলেণ্ট ইনচিডেণ্টটো ডাইৰেক্টলি দেখুৱাতকৈ এৰাল দি থোৱা এজনী গৰুক দেখুৱাই থাকে। এৰাল দি থোৱা সেই গৰুজনীৰ যিটো ৰিয়েকশ্যন, সেই ৰিয়েকশ্যনখিনিৰে সেই ভাইলেণ্ট চিনটোৰ ৰিপ্ৰেজেণ্টেশ্যনটো খুব ধুনীয়াকৈ দেখুওৱা গৈছে। তাৰোপৰি বেকগ্ৰাউণ্ড মিউজিকৰ কথা যদি চাবলৈ যাওঁ, য'তে য'তে আমাক বেকগ্ৰাউণ্ড মিউজিকটো আহিছে চিনেমাখনত, তেতিয়া আমাৰ অনুভৱ হৈছে যে ঠিকে আছে, এইখিনি সময়ত এইটোৰ প্ৰয়োজন আছিলে। প্ৰয়োজনতকৈ বেছিকৈ বেকগ্ৰাউণ্ড মিউজিকৰ ব্যৱহাৰ কৰা হোৱা নাই। খুব মিতব্যয়ী ৰূপত তৰালি শৰ্মাই সংগীত দিছে এখন চিনেমাত, সেইটো খুব ভাল লাগিছে। থিমটোৰ কথা যদি ক'বলৈ যাওঁ, আমি ভাৰতীয় চিনেমাত কুৱেৰ চৰিত্ৰসমূহ সদায়ে এক কৌতুক চৰিত্ৰ হিচাপেহে উপস্থাপন কৰা হৈছে এতিয়ালৈকে। আমি আজি দুদিন আগলৈকেতো ইট ৱাজ কুৱাইট নৰ্মেলাইজড, মানে আজি কেইদিনমানৰ পৰাহে অকণমান ট্ৰেণ্ড সলনি হৈছে। তথাপিতো ফ'কাছ কৰি একেবাৰে তেওঁলোকৰ জীৱনৰ ওপৰত ফ'কাছ কৰি তেনেকৈ চিনেমা হোৱা নাছিলে। এয়া আৰু তাকো অসমীয়াত এনেকুৱা চিনেমা হৈছে, তাকো প্ৰথমবাৰৰ পৰা আমি অত্যন্ত সুখী। তাকে লৈ পেলাই আমি ট্ৰেইলাৰ ওলোৱাৰ পৰাই যথেষ্ট আগ্ৰহী হৈ আছিলোঁ চিনেমাখনক লৈ পেলাই। চাইও যথেষ্ট ভাল পালোঁ। সেই হিচাপত চিনেমাখনৰ মই আগেয়ে কৈছোঁ যে মূল চৰিত্ৰ জাহ্নুৰ ওপৰতে আচলতে সমগ্ৰ কাহিনী কনচেনট্ৰেট হৈ আছে। জাহ্নুৰ চৰিত্ৰটোৰ ওপৰত যিমান বেছি গুৰুত্ব দিয়া হৈছে, বাকীবোৰ চৰিত্ৰৰ ওপৰত আচলতে ইমান বেছি গুৰুত্ব দিয়া দেখা নগ'ল। কেৰেক্টাৰ ডেভেলপমেণ্ট বা চৰিত্ৰৰ ওপৰত যদি চাবলৈ যাওঁ, তেতিয়া দেখিম যে জাহ্নুৰ চৰিত্ৰটো আমি খুব ধুনীয়াকৈ দেখিলোঁ। তাৰ ডেইলি ষ্ট্ৰাগল, প্ৰতিদিনৰ টিনেজাৰ হিচাপে হওক বা জেণ্ডাৰ বাইনেৰীৰ বাহিৰৰ চৰিত্ৰ হিচাপে, কুৱেৰ চৰিত্ৰ হিচাপে জাহ্নুৰ ডেইলি যিখিনি ষ্ট্ৰাগল, ধৰক টয়লেট ব্যৱহাৰ কৰিবলৈ যাওঁতে যিখিনি প্ৰব্লেম ফেচ কৰিবলগীয়া, সেই গোটেই বস্তুবোৰ আমাক আচলতে বুলবুল কেন সিঙলৈ মনত পেলাই দিয়ে অসমীয়া চিনেমা হিচাপে। বিশেষকৈ সুমনৰ চৰিত্ৰটো এখন চিনেমাত আছিলে।
কিন্তু সুমনৰ চৰিত্ৰটোত যিবোৰ আমি ডেইলি ষ্ট্ৰাগল দেখিবলৈ পোৱা নাছিলোঁ সেইবোৰ আমি জানুৰ চৰিত্ৰ দেখিবলৈ পালোঁ আৰু সেইটো কাৰণে আমাৰ চৰিত্ৰটোৰ প্ৰতি এম্পেথিটো বহুত বেছি বাঢ়ি গ'ল ইমান ধুনীয়াকৈ চৰিত্ৰটো দেখাইছে বিভিন্ন ধৰণৰ ইণ্টাৰনেল যিটো কনফ্লিক্ট ইণ্টাৰনেল মই বহুত কথা শিকিছোঁ আই ডিডন্ট নো সো মেনি থিংছ তাৰোপৰি সেইটো কাৰণে কেৰেক্টাৰটোৰ ওপৰত ইমান বেছি কনচেনট্ৰেট কৰা গৈছে হয়তো জানুৰ কেৰেক্টাৰটো বা জাহ্নৱী কেৰেক্টাৰটোৰ ওপৰত যে বাকীবোৰ কেৰেক্টাৰ তেওঁক যেন সেইটো চৰিত্ৰক ছাপোৰ্ট কৰিবলৈ অহা যেনহে হ'ল খুব বেছি গভীৰভাৱে লোৱা যেন দেখা নগ'ল বিশেষকৈ মইতো ভাবিছিলোঁ যে বায়েকৰ চৰিত্ৰটো মোক মই যেতিয়া ট্ৰেইলাৰটো চাইছিলোঁ যোৱাৰ পিছত তেতিয়া মই ভাবিছিলোঁ যে অ'কে এইটো চাগে মাই ব্ৰাদাৰ নিখিলৰ জুহি চাওলাৰ কেৰেক্টাৰটো হ'ব যি নিজৰ ভায়েকক খুব বেছি ছাপোৰ্ট কৰে কিন্তু পিছত দেখিলোঁ চিনেমাখনত ইমান বেছি সেইটো কেৰেক্টাৰৰ ওপৰতো বেছি গুৰুত্ব দিয়া নগ'ল পিছত যথেষ্ট ইণ্টাৰেষ্টিং হোৱাৰ চান্স আছিলে আৰু জাহ্নু বা জাহ্নৱীৰ লাভ ইণ্টাৰেষ্ট পলাশৰ যিটো চৰিত্ৰ সেই পলাশৰ চৰিত্ৰটো হঠাতে ক'ৰবাৰ পৰা অহা যেন লাগিলে মানে পলাশৰ চৰিত্ৰটোৰ বিষয়ে আমি জানিব কেনেকৈ পাৰোঁ থ্ৰু ডাইলগছ অনলি ডাইলগছ সংলাপৰ জৰিয়তে আৰু কেইটামান চিনতে আমি হঠাতে জাহ্নুৱে পলাশক লগ পাই যায় আৰু জাহ্নু আৰু পলাশৰ মানে ডাইলগৰ জৰিয়তেহে আমি পলাশৰ চৰিত্ৰটোৰ বিষয়ে জানিবলৈ পাওঁ সেইটো খুব বেছি মোৰ চিনেমেটিক যেন নালাগিলে অলপ ফ'ৰ্চ যেন লাগিলে অলপ আৰ্টিফিচিয়েল যেন লাগিলে আৰু হিউমেন ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰতো যদি চাওঁ জাহ্নুৰ চৰিত্ৰটোৰ প্ৰতি আমাৰ এম্পেথি বাঢ়ি যোৱাৰ এইটো এটা কাৰণ যে কোনো এটা ৰিলেশ্যনশ্বিপে জাহ্নুৰ কাৰণে গভীৰ নহ'ল জাহ্নুৰ কেৰেক্টাৰটোৱে কৈ থাকে যে তেওঁ পলাশক ভাল পায় কিন্তু পলাশেও বৰ বেছি গভীৰভাৱে সেই ৰিলেশ্যনশ্বিপটোৰ গভীৰতা খুব ভালকৈ অনুভৱ কৰিলে যেন নালাগিল আৰু কৈছোঁৱে যে বায়েকৰ লগত হয়তো খুব এটা ভাল সম্বন্ধ গঢ়িব বুলি আমি ভাবিছিলোঁ কিন্তু বায়েকৰ লগতো খুব বেছি গভীৰ সম্বন্ধ গঢ়ি নুঠিলে অথচ বায়েকে জানিছিলে তাৰ প্ৰব্লেমবোৰ বুজি পাইছিলে এই ক্ষেত্ৰত মোৰ বায়েকৰ চৰিত্ৰটো খুব বেছি চাইলেণ্ট যেন লাগিলে মোৰ কাৰণে এইটো নৰ্মেল হ'ব পাৰে এনেকুৱা এক্সপ্ৰেছিভ নহয় she is not expressive or okay maybe this is like normally তেনেকুৱাই চাগে থাকিব পাৰে ন মোৰ আকৌ বেছি এক্সপ্ৰেছিভ যেন নালাগিলে এইটো বৰ অলপ কিছুমান ক্ষেত্ৰত মোৰ ডাল নিচিনা but she knows মানে জুমু আণ্ডাৰষ্টেণ্ডছ হিম বস্তুকেইটা বুজি পায় কি হৈ আছে কি হোৱা নাই যদিও মানে ভাল লাগিছে বা বেয়া লাগিছে তো মুখত ফুটাই তুলিব নোৱাৰে তেনেকুৱাই চৰিত্ৰটো মানে অ'কে চ' ৰিলেশ্যনশ্বিপটো এই বায়েকৰ লগতো বৰ বেছি দিন নহ'ল পিছত আমি দেখিলোঁ যে বায়েকৰ লগত কি ধৰণে কথা পাতিছে জাহ্নৱীয়ে তাৰপিছত যদি সি কৈ থাকে যে বেষ্ট ফ্ৰেণ্ড হৈছে তাৰ দুজনী ছোৱালী কিন্তু বেষ্ট ফ্ৰেণ্ড কেইজনীৰ লগতো সি ইমান কিবা নিজৰ কথা শ্বেয়াৰ কৰা যেন নালাগিলে গতিকে আৰু তাৰ পিছত জাহ্নৱী হোৱাৰ পিছত জাহ্নুৰ পৰা যেতিয়া জাহ্নৱী হ'ল সেই জাহ্নৱী হোৱাৰ পিছতো যিটো হিউমেন ৰিলেশ্যনশ্বিপ শ্বি ৱাজ ইন যিটো ৰিলেশ্যনশ্বিপত তেওঁ আছে সেইটো ৰিলেশ্যনশ্বিপো যে খুব এটা গভীৰ হৈছে বা গভীৰ হোৱাৰ সম্ভাৱনা আমি সেইটো নেদেখিলোঁ কথা বতৰাবোৰ আমি গম পালোঁ যে ডেট ইজ অলছ' নট ছামথিং যিটোৱে হয়তো জাহ্নৱীক সাংঘাতিক ধৰণে সাংঘাতিক ধৰণে বুজি পাইছে যে লগা নাই সেইটো চৰিত্ৰই গতিকে অলমষ্ট এভৰিৱেৰ অল দ্য ৰিলেশ্যনশ্বিপছ ডেট জাহ্নু আৰু জাহ্নৱী was or is in are looking like very shallow সেইকাৰণে হয়তো আমাৰ চৰিত্ৰটোৰ প্ৰতি এম্পেথিটো বাঢ়ি গৈছে মই আগতে এবাৰ কৈছোঁ চ' বহুত ক্ষেত্ৰত দেখা গ'ল যে চৰিত্ৰবোৰ ডেভেলপ কৰিবলৈ যাওঁতে জাহ্নুৰ চৰিত্ৰটোৰ বাহিৰে বাকীবোৰ চৰিত্ৰৰ ওপৰত পৰিচালকে বৰ বেছি গুৰুত্ব নিদিলে খুব দৌৰাদৌৰিকৈ প্ৰতিটো কেৰেক্টাৰ উপস্থাপন কৰিবলৈ দেখা পোৱা যেন লাগিলে আৰু কেতিয়াবা আনকি জাহ্নুৰ চৰিত্ৰটোতো কিছুমান জীৱনৰ যিবোৰ ৰিয়েলাইজেশ্যন সেইবোৰ খুব দৌৰাদৌৰিকৈ উপস্থাপন কৰিবলৈ বিচৰা যেন দেখা গ'ল কাৰণ কৈশোৰ সময়ৰ এটা চৰিত্ৰ হিচাপে জাহ্নুৱে নিজৰ ছেক্সুৱেলিটিক ডিছকভাৰ কৰা ৰিয়েলাইজ কৰা বস্তুটো আৰু নিজৰ ষ্ট্ৰাগলখন ঠিক কৰাৰ যিখিনি ডিটাৰমিনেশ্যন সেই গোটেই বস্তুখিনি খুব হঠাতে চৰিত্ৰটোলৈ আহি যোৱা নিচিনাকৈ দেখিবলৈ পোৱা গ'ল অলপ হয়তো সময় দিব লাগিছিলে কাৰণ এক্সেপশ্যনেল হয়তো হ'বও পাৰে বাস্তৱত এনেকুৱা কেৰেক্টাৰ হয়তো থাকিবও পাৰে কিন্তু আমি চিনেমাখনত খুব দৌৰাদৌৰি কৰা যেন এইটো অনুভৱ হ'ল ন মানে থাকিব পাৰে তেনেকুৱা কিন্তু এই যেনেকৈ ইমান ফটককৈ ডিটাৰমাইণ্ড হৈ গ'ল নিবেদিতা গ্ৰীণ লগ নাপাওঁতে এই বস্তুটো অকণমান নৈখনৰ পাৰত গৈ যে অকলে থাকিব আৰু এটা কথা আছিলে যিটো গাঁওখন যিটো দেখাইছে ন গাঁওখন দেখাওঁতে কি হয় গাঁও এখনত সাধাৰণতে আমি যিটো ডাইলেক্টটো দেখোঁ যিটো উপভাষা যিটো ব্যৱহাৰ কৰে সাধাৰণতে হোমোজেনিয়াছে হয় মফচলীয় চহৰ এখন হ'লে বেলেগ কথা তেতিয়া আমি বেলেগ বেলেগ ভাষাৰ মানুহ আহে বেলেগ বেলেগ ঠাইৰ পৰা মানে অসমৰে ধৰক
তাতে বেলেগ বেলেগ বিভিন্ন ভাষা ব্যৱহাৰ কৰাটো কাইণ্ড অফ নৰ্মেল, সেইটো আমি একচেপ্ট কৰিব পাৰোঁ। কিন্তু গাঁও এখনত এনেকৈ এটা হেটেৰ'জেনিয়াছ এটা ডায়েলেক্ট যিমান বেলেগ বেলেগ ব্যৱহাৰ কৰা দেখা গৈছে, সেইটো কনভিনচিং লগা নাই মোৰ। আৰু এটা ইণ্টাৰেষ্টিং অবজাৰ্ভেশ্যন এখন চিনেমাত কৰিবলৈ পাইছোঁ যে সম্পূৰ্ণ ক্লিয়াৰলি এখন চিনেমা অসমীয়া চিনেমা হিচাপে এটা পলিটিকেল ষ্টেণ্ড লৈছে এগেইনষ্ট পেট্ৰিয়াৰ্কি, দেট টু অন দ্য থিম অফ জেণ্ডাৰ এণ্ড ছেক্সুৱেলিটি। বিশেষকৈ আমি অসমীয়া সমাজখনত যিবোৰ ষ্টেৰিঅ'টিপিকেল ৰোল প্লে কৰা দেখোঁ পুৰুষ আৰু নাৰীৰ, সেই বস্তুবোৰৰ ওপৰত কেতিয়াবা সংলাপৰ জৰিয়তে হওক বা কেতিয়াবা বিভিন্ন ছিকুৱেঞ্চৰ জৰিয়তে এখন চিনেমাই তাৰ এটা স্পষ্ট বিৰোধিতা কৰি দেখুৱাইছে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে জানুৰ বায়েকৰ চৰিত্ৰটো, জানুৰ বায়েকে গধূলি সময়ত এখন স্কুটি লৈ ঘৰত আহি সোমাইহি, আৰু সেই একেখিনি সময়তে জানুৰ ককায়েকজন ঘৰৰ পৰা বাহিৰলৈ ওলাই যাবলৈ বিচাৰে। তেতিয়া বায়েকে সোধে যে তই বজাৰ যাওঁ নেকি বা তই বাহিৰত যাওঁ নেকি, কি একজেক্টলি মনত নাই। তাৰমানে কি, ছোৱালী এজনী গধূলি হ'লে ঘৰলৈ সোমোৱাৰ সময় আৰু ল'ৰা এটা হ'লে কিন্তু সেই একেখিনি সময়তে বাহিৰলৈ ওলাই যোৱাৰহে সময়। চ' দিছ ইজ হাউ উই আৱাৰ ছ'চাইটি ডিটাৰমিনছ দ্য টাইমিং ফৰ এ গাৰ্ল এণ্ড ফৰ এ বয়, যিটো একেই নহয়। তাৰোপৰি কথা বতৰাৰ যোগেদি দেখুৱাইছে যে কেনেকৈ আনপেইড লেবাৰ নাৰীসকলে কি ধৰণে ঘৰৰ সকলো কাম কৰিব লাগে। ইভেন একেলগে যদি দুজনে চাকৰিও কৰে, হাজবেণ্ড এণ্ড ৱাইফ, তাৰপিছতো তেওঁলোকে সমানে চাকৰি কৰি অহাৰ পিছতো পাকঘৰৰ কামবোৰ বা ল'ৰা ছোৱালীৰ প্ৰতিপালন কৰা গোটেই কামবোৰৰ দায়িত্ব কিন্তু কেৱল নাৰীগৰাকীৰ ওপৰত থাকে। গতিকে সেই বস্তুবোৰৰ চাটল ৰূপত দুই এটা মানে প্ৰতিবাদী ভাষা আমি এখন চিনেমাত দেখিবলৈ পাওঁ। চ' এই গোটেই বস্তুবোৰৰ পৰা আমি দেখোঁ যে এখন চিনেমা এখন কনচিয়াছলি চুজেন পলিটিকেল ফিল্ম। এটলিষ্ট অসমীয়া চিনেমাত এইটো দেখিবলৈ বহুত কমকৈ পোৱা যায় বা দেখিবলৈ প্ৰায় পোৱাই নাযায়। আই থিংক এইটো এটা আৰম্ভণি। আৰু এটা ইণ্টাৰেষ্টিং অবজাৰ্ভেশ্যন এখন চিনেমাৰ আমি মেনশ্যন কৰিব পাৰোঁ, এইটো হৈছে LGBTQ+ কমিউনিটিটোৰো কিদৰে পেট্ৰিয়াৰ্কিৰ এগেইনষ্টত এখন সংগ্ৰাম অহৰহ চলি থাকে। আৰু ইয়াতে হিজৰা কমিউনিটিটোৰ বহুত ওচৰৰ পৰা আমি পৰ্যবেক্ষণ কৰিবলৈ সুবিধা পাওঁ। আৰু হিজৰা কমিউনিটিটোৰ ছ'চিয়েল হওক, পলিটিকেল হওক, আনকি জিঅ'গ্ৰাফিকেল লোকেশ্যনটো আমাৰ সমাজত কেনেকুৱা, সেই বস্তুটো ইয়াত খুব ধুনীয়াকৈ দেখুৱাই দিয়া হৈছে। আগতে আমি দেখিছোঁ দুই এখন চিনেমাত তেনেকুৱা কেৰেক্টাৰবোৰ খুব চেঞ্চিটিভলি হেণ্ডেল কৰা, যেনে ছুপাৰ ডিলাক্সৰ কথা আমি ক'ব পাৰোঁ ভাৰতৰ চিনেমা হিচাপে। অসমীয়া চিনেমা হিচাপে এইটো প্ৰথম অভিজ্ঞতা হয়তো দৰ্শকসকলৰ হ'ব যে খুব ওচৰৰ পৰা হিজৰা কমিউনিটিৰ সদস্যসকলৰ জীৱন সংগ্ৰামৰ বিষয়ে জানিবলৈ আমাক সহায় কৰিছে এখন চিনেমা। জানো ষ্ট্ৰাগলটো পাছৰখিনি কি হ'ল আমি বৰ এটা ভালকৈ গম নাপাওঁ। আমি গম পাওঁ যে জানো মুম্বাই গ'ল, ফিনান্সিয়েলি প্ৰতিষ্ঠিত হ'ল, কেনেকৈ প্ৰতিষ্ঠিত হ'ল সেই বিষয়ে আমাৰ ক'বলগীয়া নাই। কিন্তু পিছৰ কথাখিনি বৰ এটা ক্লিয়াৰ ধৰণৰ হোৱা নাই, অলপ অপেন এণ্ডেডকৈ ৰাখিছে হয়তো। যি নহওক, মানে বেচিকেলি শ্বি ফাউণ্ড হাৰ ৰিকগনিশ্যন, জাহ্নবীলৈ প্ৰতিষ্ঠিত হ'ল আৰু স্বীকৃতি মানে এখন সমাজ পালে যিখনে সেই চৰিত্ৰটোক স্বীকৃতি দিয়ে, দ্য ৱে হি অৰ শ্বি ইজ। চিনেমাখন তেওঁলোকে LGBTQ+ কমিউনিটিৰ চিনেমা বুলিয়েই আৰম্ভণিৰে পৰা প্ৰচাৰ চলালে। চ' আমি জানো ন যে অলৰেডি যে ওমেন চেণ্ট্ৰিক চিনেমা এখন চলাটোৱেই কিমান ডাঙৰ কথা। নচলে দে ওৱন্ট চি অনলি, যিখিনি সৰ্বসাধাৰণ দৰ্শক আমাৰ। তো তাৰ মাজত এইখন চিনেমাৰ কিমানজনেনো চাব, মানে টাৰ্গেট অডিয়েন্সৰ সংখ্যাটো ক্লিয়াৰ হৈছে, বাট সংখ্যাটো বহুত সংখ্যাটো হয়তো কমি যোৱাৰ সম্ভাৱনা আছে। কিন্তু আমি এখন চবেই চোৱাটো বিচাৰোঁ দৰাচলতে। এই সংগ্ৰামখন আটায়ে জানক, আটায়ে বুজক। যদি সকলোৱে এই বস্তুবোৰ বুজি পায়, সকলোৱে যদি ৰিয়েলাইজ কৰি আৰম্ভ কৰে, আৰু সেইটো কাৰণে আচলতে আমি যদি এই ক্ষেত্ৰত কওঁ, বুলবুল কেন সিঙৰ যিটো কেৰেক্টাৰ আছিলে চবেই চাইছিলে, অথচ তাতে আমি সেই চৰিত্ৰটি সুমনক আমি বিচাৰি পাইছিলোঁ। প্ৰথমত আমি চিনেমাখন চাই খুব ভাল পালোঁ ন। ডেছপাইট চাম মানে ফ্লজ, বাট মানে নতুন এটা অভিজ্ঞতা আচলতে এইখন, বিশেষকৈ অসমীয়া চিনেমাৰ কাৰণে আমি একচুৱেলি অসমীয়া চিনেমা বুলিও হেপ্পী হৈছোঁ, আৰু যিকোনো ভাষাৰ হিচাপেও আমি হেপ্পী হ'লোঁ। মানে মোটামুটি কথাটো কি হৈছে, ভাৰতীয় প্ৰেক্ষাপটত এনেকুৱা আমি কম দেখা যায় সেই ষ্ট্ৰাগলটো। তো সেই হিচাপে আমি ভাবিছোঁ আপোনালোকে চাব মানে চোৱা উচিত, আপোনালোকে চাওক আৰু আমাকো জনাওক কেনেকুৱা পালে। আমাৰ ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক কৰক,
কমেণ্ট কৰক শ্বেয়াৰ কৰক কৰক। ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো টিপিবলৈ নাপাহৰিব কাৰণ তেতিয়া আপোনালোকে আমাৰ পৰৱৰ্তী ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকিব আৰু আমি খুব সোনকালে আমাৰ পৰৱৰ্তী ভিডিঅ'টোলৈ আহি আছোঁ তেতিয়ালৈকে বাই টেক কেয়াৰ